নমস্কাৰ এই মুহূৰ্তত এটা অতি খুবেই গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছোঁ হাতীগাঁও আৰক্ষী জালত পৰিছে চাৰিটাকৈ হাই প্ৰফাইল প্ৰবঞ্চক আৰু এই চাৰিটাকৈ প্ৰবঞ্চকক কৰায়ত্ব কৰিছে হাতীগাঁও আৰক্ষীয়ে আৰু এই চাৰিটা প্ৰবঞ্চকৰ পৰা হাতীগাঁও আৰক্ষীয়ে জব্দ কৰিছে বহু আপত্তিজনক নথি পত্ৰ লগতে চাৰিখনকৈ বিলাসী বাহন হাতীগাঁও আৰক্ষীয়ে জব্দ কৰিছে সেই খবৰ এই মুহূৰ্তত টাইম এটা দৰ্শকসকলৰ বাবে লৈ আহিছোঁ হাতীগাঁও আৰক্ষীৰ জালত পৰিছে চাৰিটাকৈ প্ৰবঞ্চক আৰক্ষীয়ে জব্দ কৰিছে 88খন এটিএম কাৰ্ড চাৰিখন বিলাসী বাহন জব্দ কৰিছে হাতীগাঁও আৰক্ষীয়ে বৰপেটাৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে চাৰি প্ৰবঞ্চক হাতীগাঁও থানালৈ নিশাই অনা হ'ল ধৃত প্ৰবঞ্চককেইটা লফতাৰ ৰহমান আমিনুল হানিফুর আর সাহিদ এই চারি প্রবঞ্চকক করায়ত্ব করা হয়েছে জানাইছে এটা অতি খুবই গুরুত্বপূর্ণ খবর হাতীগাঁও আরক্ষীর জালত পড়ছে চারিটাকৈ হাই প্রোফাইল প্রবঞ্চক আর এই প্রবঞ্চক কেটার পর আরক্ষীয়ে 88খন এটিএম কার্ড জব্দ করছে এখন দুখন নয় 88খন এটিএম কার্ড জব্দ করছে চারিখন বিলাসী বাহন হাতীগাঁও আরক্ষীয়ে জব্দ করছে আর হাতীগাঁও থানাত এই চারি প্রবঞ্চকক রাখা হয়েছে আর এই চারিখনকৈ বিলাসী বাহন আমি দেখুৱাইছোঁ নিশাই থানালৈ অনা হৈছে এই চাৰি প্ৰবঞ্চক লফতাৰ ৰহমান আমিনুল হানিপুৰ আৰু চাহিদ এই চাৰি প্ৰবঞ্চকক বৰপেটাৰ পৰা গ্ৰেপ্তাৰ কৰিছে বিভিন্ন সময়ত প্ৰবঞ্চনাৰ জাল পেলাই অহাৰ অভিযোগ এই চাৰি ধৃত প্ৰবঞ্চকৰ বিৰুদ্ধে দীৰ্ঘ সময় ধৰি লফতাৰ আমিনুল হানিপুৰ আৰু চাহিদৰ বিৰুদ্ধে অভিযোগ উঠিছে আৰু বহু অভিযোগ আছিল অৱশেষত হাতীগাঁও আৰক্ষীয়ে অভিযান চলাইছিল আৰু অভিযান চলাই ছয়জনক কৰায়ত্ব কৰিছিল আৰু এই প্ৰবঞ্চকৰ পৰা জব্দ কৰা বাহনত অসম বিধানসভাৰ প্ৰৱেশ পত্ৰও তাত সংলগ্ন আছে যাৰ প্ৰশ্ন উত্থাপন হৈছে এইবাৰ এই প্ৰবঞ্চকক অসম বিধানসভাৰ প্ৰৱেশ পত্ৰ কোনে দিছে এই প্ৰশ্ন উত্থাপন হৈছে আমি নিশ্চয়কৈ কৈছোঁ চাৰিখনকৈ বাহন জব্দ কৰা হৈছে আৰু চাৰি বিলাসী বাহন জব্দ কৰিছে হাতীগাঁও থানাতে আছে হাই প্ৰফাইল চাৰি প্ৰবঞ্চক